নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন ভিডিঅ' লৈ। আজিৰ ভিডিঅ'ৰ বিষয়বস্তুটো হৈছে নমিনীয়ে কনজিউমাৰ কোৰ্টত কেছ ফাইল কৰিব পাৰে নেকি। যেতিয়া আপুনি ইঞ্চুৰেঞ্চ পলিচি এটা খোলে, বেংকত একাউণ্ট খোলে, তেতিয়া তাত নমিনী আপুনি দিব লাগে। এতিয়া আমি আজি জানিম নমিনীয়ে কনজিউমাৰ কোৰ্টত কেছ ফাইল কৰিব পাৰে নে নোৱাৰে, এই বিষয়ে চমুকৈ আজি চৰ্চা কৰিম। কাৰণ বেংকত একাউণ্ট খুলিবলৈ যাওঁতে সকলোৱে নমিনী দিয়ে। যিকোনো ধৰণৰ পলিচি, ইঞ্চুৰেঞ্চ পলিচিয়ে হওক বা ফিক্সড ডিপজিটেই হওক বা তেনেকুৱা ধৰণৰ ইনভেষ্টমেণ্ট কৰিবলৈ গ'লে তাত নমিনী সকলোৱে দিয়ে। গতিকে আজি আপোনালোকে জানি থওক নমিনীয়ে কেছ ফাইল কৰিব পাৰে নে নোৱাৰে কনজিউমাৰ কোৰ্টত, এই বিষয়ে চৰ্চা কৰিম। অধ্যয়ন কৰাৰ পিছত দেখা গৈছে এ নমিনী কেন ফাইল এ কেছ ইন কনজিউমাৰ কোৰ্ট। কনজিউমাৰ কোৰ্টত নমিনীয়ে কেছ ফাইল কৰিব পাৰে। The nominee is the person designated to receive the proceeds or assets from the service provider like bank or insurance company and can file a complaint for any deficiency in service such as delayed payment or denial of the claim. নমিনীয়ে কনজিউমাৰ কোৰ্টত কেছ ফাইল কৰিব পাৰে। আৰু নমিনী এজন এনেকুৱা ধৰণৰ ব্যক্তি হয় যিয়ে যাক অধিকাৰটো বা পাৱাৰটো দিয়া হয় বা ডেজিগনেট কৰা হয় এছেটছ বা ফাণ্ড ৰিচিভ কৰাৰ ক্ষেত্ৰত, সম্পত্তি হওক বা এছেটেই হওক বা ফাণ্ডেই হওক, সেইখিনি নমিনীয়ে ৰিচিভ কৰাৰ ক্ষেত্ৰত তেওঁক পাৱাৰটো দিয়া হয় ফ্ৰম দি ছাৰ্ভিচ প্ৰভাইডাৰ লাইক বেংক অৰ ইঞ্চুৰেঞ্চ কোম্পানী। এতিয়া ধৰক বেংকত যদি আপোনাৰ একাউণ্ট থাকে বা ইঞ্চুৰেঞ্চ কোম্পানীত যদি পলিচি থাকে, ইঞ্চুৰেঞ্চ পলিচি আছে আপোনাৰ, তাততো আপোনাৰ নমিনী থাকিব। সেই নমিনীজনে ছাৰ্ভিচ প্ৰভাইডাৰৰ পৰা এছেটছ হওক ফাণ্ড হওক সেইখিনি তেওঁ কালেক্ট কৰিব পাৰে বা ৰিচিভ কৰিব পাৰে। আৰু যদি ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ হয়, অৰ্থাৎ পে'মেণ্ট কৰোঁতে যদি ডিলে হয়, ডিলেড পে'মেণ্ট হয় বা ডিনাইল অফ দি ক্লেইম, ইঞ্চুৰেঞ্চ পলিচিটো হৈ যোৱাৰ পিছত, মেচিউৰিটি হোৱাৰ পিছত আপুনি যেতিয়া ক্লেইম কৰিবলৈ গ'ল তেতিয়া যদি ডিনাই কৰে, দিব নোখোজে বা পে'মেণ্টটো যদি ডিলে কৰে, বেংকেই হওক বা ইঞ্চুৰেঞ্চ কোম্পানী হওক, তেতিয়াহ'লে নমিনীয়ে ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচৰ গ্ৰাউণ্ডত কমপ্লেইন ফাইল কৰিব পাৰে। মনত ৰাখিব। However, the legal position of a nominee is complex. যদি আমি লিগেল ছাইডৰ পৰা বস্তুটো পৰ্যালোচনা কৰোঁ, তেতিয়াহ'লে দেখা যায় যে যিটো লিগেল পজিশ্যন নমিনীৰ সেইটো অলপ জটিল, কমপ্লেক্স। এতিয়া অলপ বহলাই আলোচনা কৰিম। নমিনী এজ এ ট্ৰাষ্টি, ট্ৰাষ্টি বুলি ক'লে সকলোৱে বুজি পায়। নমিনী এজ এ ট্ৰাষ্টি, ট্ৰাষ্টি হিচাপে নমিনীৰ ভূমিকা কি? Generally, a nominee acts as a trustee or custodian of the funds, assets, property, not the absolute owner. Generally দেখা যায় নমিনীক ট্ৰাষ্টি হিচাপে গণ্য কৰিব পাৰি আৰু ফাণ্ড বা এছেটছ, যাক আমি ভূ সম্পত্তি হওক বা সম্পত্তি বা ইনভেষ্টমেণ্ট বা ফাণ্ডছ, সেইবিলাকৰ ট্ৰাষ্টি অথবা কাষ্টডিয়ান বুলি আমি গণ্য কৰিব পাৰোঁ নমিনীক। কিন্তু তেওঁ এবছলুট অ'নাৰ নহয়, মনত ৰাখিব। দেয়াৰ প্ৰাইমাৰী ৰোল ইজ টু এনচিয়ৰ এ স্মুথ ট্ৰেন্সফাৰ অফ দি এছেটছ উইদাউট দি নিড ফৰ লেংদি প্ৰচেছ লাইক অবটেইনিং এ ছাকচেছন চাৰ্টিফিকেট। দেয়াৰ প্ৰাইমাৰী ৰোল, নমিনীৰ ভূমিকাটো হৈছে কিবা এটা ইনভেষ্টমেণ্টত যেতিয়া ইনভেষ্টমেণ্ট কৰা হয়, তাত ফাণ্ড থাকে, সেই ফাণ্ড অথবা সম্পত্তি বা এছেটখিনি যাতে সহজভাৱে ট্ৰেন্সফাৰ হৈ যায়, লেণ্ডি প্ৰচেছ নকৰাকৈ, সেই ক্ষেত্ৰত নমিনীয়ে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। এতিয়া ছাকচেছন চাৰ্টিফিকেট উলিয়াবলৈ যাওঁতে এটা প্ৰক্ৰিয়াৰ মাজেদি যাব লাগে।
এটা নিয়মৰ মাজেদি যাব লাগে, যিটো এটা লেংদি প্ৰচেছ। কিন্তু নমিনি থাকিলে অতি সহজতে এছেটছ বা ফাণ্ড নমিনিয়ে ৰিচিভ কৰিব পাৰে। সেইটো তেওঁৰ প্ৰাইমাৰী ৰোল। আৰু ফাণ্ডছ বা এছেট সহজতে ট্ৰেন্সফাৰ কৰিব পাৰি নমিনিৰ জৰিয়তে। সেইকাৰণে কৈছে দেয়াৰ প্ৰাইমাৰী ৰোল ইজ টু এনচিয়ৰ এ স্মুথ ট্ৰেন্সফাৰ অফ দি এছেটছ উইদাউট দি নিড ফৰ লেংদি প্ৰচেছ লাইক অবটেইনিং এ ছাকচেছন চাৰ্টিফিকেট। ছাকচেছন চাৰ্টিফিকেটখন পোৱাৰ ক্ষেত্ৰত যিটো লেংদি প্ৰচেছ ফ'ল' কৰিব লাগে, নমিনি থাকিলে এছেটছ বা ফাণ্ড অতি সহজভাৱে ট্ৰেন্সফাৰ কৰিব পাৰি। মনত ৰাখিব। আল্টিমেট বেনিফিচিয়াৰিজ। The nominee is expected to distribute the funds to the legal heirs of the deceased as per the applicable laws of succession. For example, Hindu Succession Act 1956. The legal heirs retain the rightful claim to the ownership of the assets. Ultimate beneficiaries কোন হয়? The nominee is expected to distribute the funds to the legal heirs of the deceased as per the applicable laws of succession, that is Hindu Succession Act 1956. এইটো প্ৰত্যেক ব্যক্তি বা লোকে আশা কৰে, যেতিয়া নমিনি এজন দিয়ে, বেংকতে হওক, একাউণ্ট খোলাৰ ক্ষেত্ৰতে হওক বা ইঞ্চুৰেঞ্চ পলিচি এটা খোলাৰ ক্ষেত্ৰতে যেতিয়া নমিনি এজন দিয়ে, তেতিয়া এইটো আশা কৰা যায় নমিনিয়ে ফাণ্ডখিনি লিগেল এয়াৰ্ছৰ মাজত ডিষ্ট্ৰিবিউট কৰি দিব। যদি যিজন পলিচি হোল্ডাৰ বা একাউণ্ট হোল্ডাৰ তেওঁ ঢুকালে, তেওঁৰ ফাণ্ড আছে, তেওঁৰ এছেট আছে, সম্পত্তি আছে, সেইখিনি নমিনিয়ে যিজন একাউণ্ট হোল্ডাৰ ঢুকালে বা ইঞ্চুৰেঞ্চ পলিচিৰ হোল্ডাৰজন ঢুকালে, তেওঁলোকৰ যে লিগেল এয়াৰ থাকে, সেই লিগেল এয়াৰসকলৰ মাজত ফাণ্ডছেই হওক বা এছেটছেই হওক বা প্ৰপাৰ্টি হওক বা ইনভেষ্টমেণ্টেই হওক, তাত যিখিনি ফাণ্ড থাকে, সেইখিনি নমিনিয়ে লিগেল এয়াৰসকলৰ মাজত ডিষ্ট্ৰিবিউট কৰি দিব বুলি আশা কৰা যায়। তেওঁৰ নমিনিৰ সেইটোৱে কাম। যিজন ঢুকালে তেওঁৰ ফাণ্ডছ হওক, এছেটছ হওক, লিগেল এয়াৰসকলৰ মাজত যাতে ইকুৱেলি তেওঁ ডিষ্ট্ৰিবিউট কৰি দিব পাৰে, সেইটোৱে মুখ্য ভূমিকা নমিনিৰ। ছাকচেছন ল আছে, সেই লৰ অধীনত যাতে নমিনিয়ে ফাণ্ডছ হওক, প্ৰপাৰ্টি হওক, এছেট হওক, লিগেল এয়াৰসকলৰ মাজত ডিষ্ট্ৰিবিউট যাতে কৰি দিয়ে, সেইটো আশা কৰা যায় এজ পাৰ ল। The legal heir retain the rightful claim to the ownership of the asset. সেই ফাণ্ডেই হওক বা এছেটেই হওক, লিগেল যিখন এয়াৰ থাকে তেওঁলোকে ৰাইটফুল ক্লেইমেণ্ট বুলি ধৰি লোৱা হয়। The legal heirs retain the rightful claim to the ownership of the asset. সেই ফাণ্ড বা এছেটৰ অ'নাৰশ্বিপটো কাৰ থাকিব? যিসকল লিগেল এয়াৰ থাকিব, তেওঁলোকৰ সেই অধিকাৰটো তেওঁলোকৰে থাকিব, নমিনি নহয়। ফাণ্ড হওক, এছেট হওক, সেইখিনিৰ লিগেল অ'নাৰশ্বিপটো লিগেল এয়াৰসকলৰ হাতত থাকিব, নমিনি নহয়। অৰ্থাৎ নমিনি ইজ নট এ এবছলুট অ'নাৰ। তেওঁ কেৱল এছেট বা ফাণ্ড, প্ৰপাৰ্টি ডিষ্ট্ৰিবিউট কৰি দিয়াৰ দায়িত্বহে তেওঁ থাকে লিগেল এয়াৰসকলৰ মাজত। মনত ৰাখিব। এক্সেপশ্যনছ আছে ইয়াৰ কেতবোৰ। বেনিফিচিয়েল নমিনিজ। An exception exists for life insurance policies where, according to 2015 amendment to the Insurance Act, the nominee, if they are the spouse, parents or child of the insured, is considered a beneficial nominee and becomes the absolute owner of the policy proceeds. কেতবোৰ বেনিফিচিয়েল নমিনি থাকে, আৰু এই বেনিফিচিয়েল নমিনিসকল হৈছে স্পাউছ বুলি ক'লে হাজবেণ্ড বা দুজনকে বুজায়। বেনিফিচিয়েল নমিনিসকল হ'ল স্পাউছ, পেৰেণ্টছ আৰু চাইল্ড। এওঁলোক হ'ল বেনিফিচিয়েল নমিনি।
এজ পাৰ এমেণ্ডমেণ্ট অফ ইঞ্চুৰেঞ্চ এক্টখন এমেণ্ড হৈছিল 2015। সেই এমেণ্ডমেণ্টৰ মতে স্পাউছ, পেৰেণ্টছ আৰু চাইল্ড হ'ল বেনিফিচিয়েল নমিনী আৰু তেওঁলোক এবছলুট অনাৰ অফ দি পলিচি। আৰু পলিচিখনৰ এবছলুট অনাৰ হ'ল বেনিফিচিয়েল নমিনীসকল আৰু তেওঁলোক হ'ল স্পাউছ, পেৰেণ্টছ আৰু চাইল্ড। মনত ৰাখিব। নৰ্মেলি নমিনী এবছলুট অনাৰ নহয়। ফাণ্ডৰে হওক, এছেটৰে হওক বা পলিচিৰে হওক, নমিনী এবছলুট অনাৰ নহয়। কিন্তু বেনিফিচিয়েল নমিনী যিসকল আছে, আৰু বেনিফিচিয়েল নমিনী বুলি ক'লে স্পাউছক বুজায়, পেৰেণ্টছ আৰু চাইল্ডক বুজায়, তেওঁলোক কিন্তু বেনিফিচিয়েল নমিনী। তেওঁলোক এবছলুট অনাৰ হয় এই পলিচিৰ এজ পাৰ এমেণ্ডমেণ্ট অফ ইঞ্চুৰেঞ্চ এক্ট 2015। নৰ্মেলি আপোনালোকে সকলোৱে জানে নমিনী এবছলুট অনাৰ নহয়। ফাণ্ডৰে হওক, প্ৰপাৰ্টি হওক, এছেটে হওক বা পলিচিৰে হওক। কিন্তু যিসকল বেনিফিচিয়েল নমিনী আছে তেওঁলোক এবছলুট অনাৰ হয়। মনত ৰাখিব। এতিয়া ডিছপুটৰ কথা আহিছোঁ। যদি if there is a dispute between the nominee and the legal heirs, the matter may need to be resolved in a civil court which has the jurisdiction to decide a matter of inheritance and succession. এইটো কথা আপোনালোকে মনত ৰাখিব। নমিনী আৰু লিগেল এয়াৰ্ছৰ মাজত যদি কিবা বাদ বিতণ্ডা হয়, ডিছপুট হয়, তেতিয়াহ'লে এই বিষয়টো সমাধান কৰা যায় চিভিল কোৰ্টত। আৰু চিভিল কোৰ্টৰ এই ক্ষেত্ৰত জুৰিডিকশ্যন আছে টু ডিচাইড অন মেটাৰ অফ ইনহেৰিটেঞ্চ আৰু ছাকচেছন। ইনহেৰিটেঞ্চ আৰু ছাকচেছনৰ যিটো বিষয়, সেইটোৰ ওপৰত সিদ্ধান্ত দিয়াৰ জুৰিডিকশ্যন চিভিল কোৰ্টৰ আছে। সেইকাৰণে কৈছে যদি কিবা বাদ বিতণ্ডা হয়, ডিছপুট হয় লিগেল এয়াৰ আৰু নমিনীৰ মাজত, তেতিয়াহ'লে এই বিষয়টো ৰিজল্ভ হ'ব, সমাধান হ'ব চিভিল কোৰ্টৰ জৰিয়তে। কাৰণ এই ক্ষেত্ৰত চিভিল কোৰ্টৰ জুৰিডিকশ্যন থাকে ইন দি মেটাৰ অফ ইনহেৰিটেঞ্চ এণ্ড ছাকচেছন। মনত ৰাখিব। The consumer court is primarily concerned with deficiency of service by the provider. অৰ্থাৎ এটা কথা মনত ৰাখি ল'ব আপোনালোকে, যদি নমিনী আৰু লিগেল এয়াৰসকলৰ মাজত যদি কিবা ডিছপুট হয়, সমস্যাৰ সৃষ্টি হয় ৰিগাৰ্ডিং ইনহেৰিটেঞ্চ এণ্ড ছাকচেছন, তেতিয়াহ'লে এই বিষয়টো ওপৰত সিদ্ধান্ত দিব চিভিল কোৰ্টে। আপুনি চিভিল কোৰ্ট মুভ কৰিব লাগিব। কাৰণ ইনহেৰিটেঞ্চ আৰু ছাকচেছনৰ বিষয়টোৰ ওপৰত সিদ্ধান্ত দিব পৰা জুৰিডিকশ্যন কেৱল চিভিল কোৰ্টৰ আছে। গতিকে লিগেল এয়াৰ আৰু নমিনীৰ মাজত কিবা ডিছপুট হ'লে সেই বিষয়টো চিভিল কোৰ্টত আপুনি ফাইল কৰিব লাগিব বা চিভিল কোৰ্টে ইয়াৰ ওপৰত সিদ্ধান্ত দিব পাৰিব। কাৰণ চিভিল কোৰ্টৰ ইনহেৰিটেঞ্চ আৰু ছাকচেছনৰ ওপৰত জুৰিডিকশ্যন আছে। গতিকে লিগেল এয়াৰ আৰু নমিনীৰ মাজত কিবা সমস্যা হ'লে, বাদ বিতণ্ডা হ'লে, সেই মেটাৰটো চিভিল কোৰ্টতহে ফাইল কৰিব লাগিব কেছটো। মনত ৰাখিব। The consumer court is primarily concerned with deficiency of service by the provider. কনজিউমাৰ কোৰ্টত কেতিয়া যাব? ছাৰ্ভিচ প্ৰভাইডাৰ লাইক বেংক আৰু ইঞ্চুৰেঞ্চ কোম্পানী, তেওঁলোকে যদি পে'মেণ্ট সঠিক সময়ত নিদিয়ে, ডিলে কৰে, ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ হয়, তেনেকুৱা ক্ষেত্ৰতে কনজিউমাৰ কোৰ্টত আপুনি কেছ ফাইল কৰিব পাৰিব বা নমিনীয়ে কেছ ফাইল কৰিব পাৰিব। আৰু ইনকেছ যদি নমিনীয়ে কেছ ফাইল কৰিব বিচাৰিছে ৰিগাৰ্ডিং ইনহেৰিটেঞ্চ আৰু ছাকচেছন এই বিষয়ৰ ওপৰত, তেতিয়া তেওঁ চিভিল কোৰ্ট মুভ কৰিব লাগিব। আৰু ছাৰ্ভিচ প্ৰভাইডাৰ অৰ্থাৎ বেংক বা ইঞ্চুৰেঞ্চ কোম্পানীয়ে যদি পে'মেণ্টটো দিয়াৰ ক্ষেত্ৰত ডিলে কৰে বা ৰিফিউজ কৰে বা টাইমত নিদিয়ে বা ডিনাই কৰে ক্লেইমটো, তেতিয়াহ'লে নমিনীয়ে কনজিউমাৰ কোৰ্টত কেছ ফাইল কৰিব পাৰিব। চমুকৈ দি নমিনী ইজ এ কনজিউমাৰ ফৰ দি পাৰ্পাছ অফ মেইনটেইনিং এ কমপ্লেইন এগেইনষ্ট দি ছাৰ্ভিচ প্ৰভাইডাৰ ফৰ ইছ্যুজ ৰিলেটেড টু দি ছাৰ্ভিচ। এইখিনিতে মনত ৰাখিব, নমিনীক কনজিউমাৰ হিচাপে গণ্য কৰা যায়। আৰু ছাৰ্ভিচৰ ক্ষেত্ৰত যদি কিবা ডেফিচিয়েঞ্চি থাকে, তেতিয়াহ'লে নমিনী যিহেতু কনজিউমাৰ হিচাপে গণ্য কৰা হয়, নমিনীয়ে কমপ্লেইনটো কনজিউমাৰ কোৰ্টত দিব পাৰে। মনত ৰাখিব। দি প্ৰভাইডাৰ কেনট ৰিফিউজ পে'মেণ্ট টু এ ভেলিডলি এপইণ্টেড নমিনী। যিবিলাক ছাৰ্ভিচ প্ৰভাইডাৰ আছে লাইক বেংক অৰ ইঞ্চুৰেঞ্চ কোম্পানী, তেওঁলোকে পে'মেণ্টটো দিয়াৰ ক্ষেত্ৰত ৰিফিউজ কৰিব নোৱাৰে, অস্বীকাৰ কৰিব নোৱাৰে যদি নমিনীজন ভেলিডলি
এপইণ্টমেণ্ট দিয়া হৈছে। The issue how the nominee must distribute the money afterward among the legal heirs is a separate matter governed by succession laws. এইটো আৰু এটা কথা মনত ৰাখিব লাগিব, নমিনীয়ে কিদৰে টকাখিনি বা ফাণ্ডখিনি ডিষ্ট্ৰিবিউট কৰিব লিগেল এয়াৰসকলৰ মাজত, সেইটো এটা ছেপাৰেট মেটাৰ যিটো ছাকচেছন লৰ দ্বাৰা পৰিচালিত হয়, মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা দেখা গ'ল নমিনী যেতিয়া দিয়া হয় বেংক একাউণ্ট খোলাৰ সময়ত বা ইঞ্চুৰেঞ্চ কোম্পানীত আপুনি ইঞ্চুৰেঞ্চ পলিচি কৰিলে তাত যেতিয়া নমিনী দিব, এই নমিনীয়ে কিন্তু কনজিউমাৰ কোৰ্টত কেছ ফাইল কৰিব পাৰে। কনজিউমাৰ কোৰ্টত তেওঁ কেছ ফাইল কৰিব কেতিয়া, যদি ছাৰ্ভিচ প্ৰভাইডাৰে ডিলে পে'মেণ্টটো দিওঁতে দেৰি কৰে বা ক্লেইমটো ৰিফিউজ কৰে, তেতিয়াহ'লে নমিনীয়ে কনজিউমাৰ কোৰ্টত কেছ ফাইল কৰিব পাৰে। যদি লিগেল এয়াৰ আৰু নমিনীৰ মাজত কিবা ডিছপুট হয়, বাদ বিতণ্ডা হয় ৰিগাৰ্ডিং ইনহেৰিটেঞ্চ আৰু ছাকচেছন, তেতিয়াহ'লে নমিনীয়ে চিভিল কোৰ্টত কেছ ফাইল কৰিব পাৰে। কাৰণ ইন দি মেটাৰ অফ ইনহেৰিটেঞ্চ আৰু ছাকচেছনৰ ক্ষেত্ৰত কিবা ডিছপুট থাকিলে সেই ডিছপুটটোৰ সমাধান দিব পাৰিব চিভিল কোৰ্টে। গতিকে তেনেকুৱা ক্ষেত্ৰত নমিনীয়ে চিভিল কোৰ্টত কেছ ফাইল কৰিব পাৰিব, মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও কিবা লাভ হৈছে বুলি মই আশা কৰিছোঁ। মোৰ আলোচনা আজি ইমানতে সামৰণি মাৰিছোঁ। আৰু বিদায় মগাৰ আগত মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, নতুন দৰ্শকসকলে। আৰু যিসকল দৰ্শকে অলৰেডি কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকলে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী। আৰু শেষত এটা অনুৰোধ কৰিম, ভিডিঅ'সমূহ শেষলৈকে চাওক আৰু এটা সমাপ্ত কৰি স্কিপ কৰি নাচাব। তেনেকৈ চালে বিষয়বস্তুবিলাক বুজি পোৱাত জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ কমপ্লেক্স অথবা জটিল। সেইকাৰণে বিশেষ অনুৰোধ কৰিছোঁ আৰু আপোনালোকে বিশেষ অনুৰোধ ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া বিদায় মাগিছোঁ। অহা সন্ধিত পুনৰ লগ পাম নতুন বিষয়বস্তু লৈ, নতুন ভিডিঅ' লৈ। নমস্কাৰ।